চিকিৎসকলৈ জৰুৰী নিৰ্দেশনা জাৰি কৰা হৈছে চৰকাৰে এই মুহূৰ্তত জৰুৰী নিৰ্দেশনা জাৰি কৰিছে কৰ্তব্যৰ সময়ত ব্যক্তিগত হস্পিটেলত চিকিৎসা কৰিব নোৱাৰিব চৰকাৰী চিকিৎসকে প্ৰতিখন ব্যক্তিগত হস্পিটেল আৰু নার্সিং হোমলৈ এটা জাননী জাৰি কৰিলে চৰকাৰে মুহূৰ্তৰহে গুৰুত্বপূৰ্ণ খবৰ জনাইছে চৰকাৰী চিকিৎসকলৈ জৰুৰী নিৰ্দেশনা জাৰি কৰিলে চৰকাৰে কৰ্তব্যৰ সময়ত ব্যক্তিগত হস্পিটেলত কৰিব নোৱাৰিব চিকিৎসা প্ৰতিখন ব্যক্তিগত হস্পিটেল আৰু নার্সিং হোমলৈ জাৰি কৰা হৈছে জাননী নিয়ম ভংগ কৰিলে হস্পিটেল নার্সিং হোম চিকিৎসকৰ বিৰুদ্ধে কঠোৰ হ'ব চৰকাৰ জিলাই জিলাই স্বাস্থ্য বিভাগে চলাব অভিযান নিয়ম ভংগ কৰা চিকিৎসকৰ বিৰুদ্ধে ব্যৱস্থা লোৱা হ'ব আৰু স্বাস্থ্য বিভাগক দিব লাগিব প্ৰতি মাহৰ তথ্য চৰকাৰী চিকিৎসকসমূহলৈ এই মুহূৰ্তৰ ডাঙৰ খবৰ আহি পৰিছে জৰুৰী নিৰ্দেশনা জাৰি কৰিলে এতিয়া চৰকাৰে কৰ্তব্যৰ সময়ত ব্যক্তিগত হস্পিটেলত চিকিৎসা কৰিব নোৱাৰিব কোনো চৰকাৰী চিকিৎসকে প্ৰতিখন ব্যক্তিগত হস্পিটেল আৰু নার্সিং হোমলৈ এই জাননী জাৰি কৰা হৈছে নিয়ম ভংগ কৰিলে হস্পিটেল নার্সিং হোম চিকিৎসকৰ বিৰুদ্ধে কঠোৰ হ'ব চৰকাৰ কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিব জিলাই জিলাই স্বাস্থ্য বিভাগে চলাব অভিযান নিয়ম ভংগ কৰা চিকিৎসকৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা লোৱা হ'ব বুলি জানিব পৰা গৈছে স্বাস্থ্য বিভাগক প্ৰতি মাহৰ তথ্য দিব লাগিব এতিয়াৰে পৰা চৰকাৰী চিকিৎসকসকলে ব্যক্তিগত হস্পিটেলত কৰ্তব্যৰ সময়ত চিকিৎসা কৰিব নোৱাৰিব আৰু কোনো চিকিৎসকে যদি এই নিয়ম ভংগ কৰে তেন্তে কঠোৰ হ'ব চৰকাৰ কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিব সেইজন চিকিৎসকৰ বিৰুদ্ধে আৰু এই সন্দৰ্ভত জিলাই জিলাই এতিয়াৰে পৰা স্বাস্থ্য বিভাগে চলাব অভিযান আৰু যদি কোনো চিকিৎসকে নিয়ম ভংগ কৰে তেন্তে ব্যৱস্থা ল'ব সেই চিকিৎসকৰ বিৰুদ্ধে আৰু আনহাতে স্বাস্থ্য বিভাগক প্ৰতি মাহৰ তথ্য দিব লাগিব প্ৰতিখন ব্যক্তিগত হস্পিটেল আৰু নার্সিং হোমলৈ এই মুহূৰ্তত জাননী জাৰি কৰা হৈছে নিয়ম ভংগ কৰিলে হস্পিটেল নার্সিং হোম চিকিৎসকৰ বিৰুদ্ধে কঠোৰ হ'ব চৰকাৰ বিহিত ব্যৱস্থা গ্ৰহণ কৰিব বুলি জানিব পৰা গৈছে নিয়ম ভংগ কৰা চিকিৎসকৰ বিৰুদ্ধে ব্যৱস্থা লোৱা হ'ব গতিকে স্বাস্থ্য বিভাগক প্ৰতি মাহৰ তথ্য দিব লাগিব কাৰণ এইবাৰ স্বাস্থ্য বিভাগে জিলাই জিলাই অভিযান চলাব আৰু সেই অভিযানত কোনো চৰকাৰী চিকিৎসকে যদি কৰ্তব্যৰ সময়ত ব্যক্তিগত হস্পিটেলত চিকিৎসা প্ৰদান কৰে তেন্তে সেইজন চিকিৎসকৰ বিৰুদ্ধে ব্যৱস্থা ল'ব বুলি জানিব পৰা গৈছে চৰকাৰী চিকিৎসকসকলৈ এই মুহূৰ্তত জৰুৰী নিৰ্দেশনা আহি পৰিছে কৰ্তব্যৰ সময়ত ব্যক্তিগত হস্পিটেলত কৰিব নোৱাৰিব চিকিৎসা প্ৰতিখন ব্যক্তিগত হস্পিটেল আৰু নার্সিং হোমলৈ জাননী জাৰি কৰা হৈছে নিয়ম ভংগ কৰিলে হস্পিটেল নার্সিং হোম চিকিৎসকৰ বিৰুদ্ধে কঠোৰ হ'ব চৰকাৰ এই মুহূৰ্তৰ আটাইতকৈ ডাঙৰ খবৰ যিসকল চৰকাৰী চিকিৎসক সেইসকলৰ বাবে এই বাতৰি চৰকাৰী চিকিৎসকে এতিয়াৰে পৰা কৰ্তব্যৰ সময়ত ব্যক্তিগত হস্পিটেলত চিকিৎসা সেৱা দিব নোৱাৰিব যদিহে তেনে কৰে তেন্তে বিহিত ব্যৱস্থা গ্ৰহণ কৰা হ'ব চৰকাৰ কঠোৰ হৈছে এইবাৰ জিলাই জিলাই স্বাস্থ্য বিভাগে অভিযান চলাব আৰু কোনো চৰকাৰী চিকিৎসকে যদি কৰ্তব্যৰ সময়ত ব্যক্তিগত হস্পিটেলত চিকিৎসা দিয়ে তেন্তে সেই চিকিৎসকৰ বিৰুদ্ধে ব্যৱস্থা লোৱা হ'ব বুলি জানিব পৰা গৈছে আৰু এই সন্দৰ্ভত প্ৰতিখন ব্যক্তিগত হস্পিটেল আৰু নার্সিং হোমলৈ জাননী জাৰি কৰা হৈছে নিয়ম ভংগ কৰিলে হস্পিটেল নার্সিং হোম চিকিৎসকৰ বিৰুদ্ধে এইবাৰ কঠোৰ হ'ব বুলি জানিব পৰা গৈছে এই মুহূৰ্তৰ আটাইতকৈ ডাঙৰ খবৰ চৰকাৰী চিকিৎসকসকলে এতিয়াৰে পৰা কৰ্তব্যৰ সময়ত ব্যক্তিগত হস্পিটেলত চিকিৎসা দিব নোৱাৰিব জৰুৰী নিৰ্দেশনা চৰকাৰৰ কৰ্তব্যৰ সময়ত ব্যক্তিগত হস্পিটেলত চিকিৎসা প্ৰদান কৰিব নোৱাৰিব আৰু তাৰ সন্দৰ্ভত দেখিবলৈ পোৱা গৈছে ব্যক্তিগত হস্পিটেল আৰু নার্সিং হোমলৈ জাননী জাৰি কৰা হৈছে আৰু আনহাতে জিলাই জিলাই স্বাস্থ্য বিভাগে এবাৰ অভিযান চলাব আৰু তেনে যদি কোনো লোকে যদি এই নিয়ম ভংগ কৰে অৰ্থাৎ কোনো চিকিৎসকে যদি এই নিয়ম ভংগ কৰে তেন্তে সেই চৰকাৰী চিকিৎসকৰ বিৰুদ্ধে বিহিত ব্যৱস্থা গ্ৰহণ কৰা হ'ব বুলি জানিব পৰা গৈছে স্বাস্থ্য বিভাগক প্ৰতি মাহৰ তথ্য দিব লাগিব নিয়ম ভংগ কৰা চিকিৎসকৰ বিৰুদ্ধে ব্যৱস্থা লোৱা হ'ব কাৰণ এইবাৰ জিলাই জিলাই স্বাস্থ্য বিভাগে চলাব অভিযান নিয়ম ভংগ কৰিলে হস্পিটেল হওক বা নার্সিং হোম হওক সেই চিকিৎসকৰ বিৰুদ্ধে কঠোৰ হ'ব চৰকাৰ প্ৰতিখন ব্যক্তিগত হস্পিটেল আৰু নার্সিং হোমলৈ জাননী জাৰি কৰিলে চৰকাৰে কৰ্তব্যৰ সময়ত ব্যক্তিগত হস্পিটেলত চিকিৎসা প্ৰদান কৰিব নোৱাৰিব কোনো চৰকাৰী চিকিৎসকে চৰকাৰী চিকিৎসকসকললৈ এই মুহূৰ্তত আহি পৰিছে ডাঙৰ খবৰ জৰুৰী নিৰ্দেশনা জাৰি কৰিলে চৰকাৰে কৰ্তব্যৰ সময়ত ব্যক্তিগত হস্পিটেলত এতিয়াৰে পৰা চিকিৎসা দিব নোৱাৰিব আৰু যদি সেই নিয়ম নামানে বা নিয়ম ভংগ কৰে তেন্তে সেই চিকিৎসকৰ বিৰুদ্ধে চৰকাৰ কঠোৰ হ'ব ব্যৱস্থা গ্ৰহণ কৰিব আৰু তাৰ সন্দৰ্ভত স্বাস্থ্য বিভাগে জিলাই জিলাই অভিযান চলাব প্ৰতি মাহৰ তথ্য লাগিব এইবাৰ স্বাস্থ্য বিভাগক
কর্তব্যর সময়ত ব্যক্তিগত হাসপাতালত সরকারি চিকিৎসকে সেবা দিব নোৱাৰিব, চিকিৎসা প্রদান করব নোৱাৰিব। প্রতিখন ব্যক্তিগত হাসপাতাল আর নার্সিং হোমলৈ এই সন্দর্ভত জাননী জারি করা হয়েছে।